Everyone, very good morning. Aji punor sagadam janalo apnalokok eti mor notun vlog ale. Aji ami ethai jabole ulaisu. Khub dhuniya place etat. Etia ami pura ready ratipua eti 8ta bajise. Okoman dire hol honkale jam boli ulai noari nohoy baby loi pele. Jiman paru jolly ready hoisu aru etia ulai jaunge. Dekhoi thim apnalokok vlog tu side kibo. Meghalaya, I am একদম বিরাট ধুনিয়া প্লেস এটাত গৈ আছো আজি সাবা হব দিয়া পটা লাগিলে আকো পটা লাগিলে সড়ি Vlog to duty okoman deri hol asolte ami November last of phale goisilu tetia iman eta beshi thandao pora nasile etia baro he phale joatu iman sombhab no hobo thanda bahut beshi hobo Baby code is there. Yeah, he palu mafan lore, Meghalaya birat dunia at a place. Aji first time I hisu birate dunia. Mane hosako pitivite sorgot of Kabuli koje, egdom mane karek kota hoe mane. Iman dunia legisaman jagatu no italaki ami mane amar resort kono joine amar toka conor nam hole traveler's nest. হেখনত ইতিয়া জাম এলকে খুদিব গৈছে বিৰাট ধুনিয়া জায়গাখিনি ইমান মানে ফ্রেশ হাওয়া এটা আহি আছে তাইও খুব এনজয় কৰিছে Hello everyone, good evening. Ahi pai ekdom room lo koman khui dilu mane iman beshi thanda yate. Amar ahi bole obostha beya hoy goise. Iman beshi thanda paisu ami ekdom blanket or dolote humay asu mane. Ratipa jeta road tu thake tetia himan eta gom na pai. Road to joar loga log mane bahut beshi thanda. Etia ami okoman kiba kibi khaam bole bohisu mane. Kiba kibi ene snacks uliyai loisu. Thanda reneo bhal lage tene khai aru. Maya khuyese hijini tai okoman khui lobo disu ami okoman eta sa coffee kiba kibi khai lo rati je iman thanda palu ratipa uthi road tule ola bulai ahisu aru ekelage breakfast kiniu kori loisu jehetu ami ulai jam aru me breakfast kori meli eta ulai ahisu okoman furim boli kakhote বিরাট ধুনিয়া জায়গা কোনবা যদি আহানে আহিব নিশ্চয় কারণ বহুত ধুনিয়া বিরাট এনজয় কৰিছো খালি কালি ৰাতি অল বেছি ঠাণ্ডা পালো আমি আৰু এতিয়া এয়া বাহৰ দলঙত উঠিম মাইৰা একদম সবতে ফুল এক্সাইটেড তাই সবতে আগতে যাব বিচাৰে
Robert, lahe lahe. ये बाबूर बहुत मने स्लीप कर रहे हैं कने एकदम केयरफुली जाबलो गया हो इसे आई फले गोय पाले मोर बहुत लाहे उमाई फले भंगा हुआ से आहिलो कुनु मोटे बहुत स्लीप हुआ आही गलो सागसुन इमान धुनिया जगह मने या सारा रो मैं माही है से घोड़ी जब मन जो ना आज आको काली ठंडा तो पाई पले काली राती जाऊं जन लगिले आज आको इते घोड़ी जब मन जो ना खम जब ना एटा ठकी दियो दिया जन আৰু এটা ঘৰ ইমান ধুনিয়া আইটো এনেকুৱা লাগিছে মানে সেই যে আমি আগতে হৰতে সিনেৰী বিলাক আকিছিলোঁ তেতিয়া হয়নে সিনেৰী যে ঘৰবোৰ যে আকো সেনেকুৱা ঘৰ যেন লাগিছে কিউট লাগিছে ঘৰটো ওচৰৰ পৰা বাৰু সিমানটা অলপ বেলেগ লাগিছে দূৰৰ পৰা বিৰাট ধুনীয়া লাগে মিনি সুইজারল্যান্ড লাগিছে আহিলো এতিয়া পুরা ভাগৰ লাগি গল পুরা এরিয়াটো ঘুরিলো মজাও লাগিলে এতিয়া আমি উলাই দিম আৰু ভাবিছো শিলংৰ ওয়ার্ডজ লেকত সোমাম তাতে চেৰি ব্লসম ফেস্টিভেল এটা হয় হেতু ফেস্টিভেল বাৰু বৰ্তমান হৈ থকা নাই কিন্তু আমি তাতে সোমাম বুলি ভাবিছো মান ভাল লাগিছে থাকি আজিও থাকি ভাল লাগিলে হয় কিন্তু উপায় নাই কালি মানসতৰ অফিচ আছে আৰু আজি এখন বিয়াও আছে ৰাতি সকে গৈ পাম নে নাই ঠিক নাই বেবি শ্বিলং আহি পৰা ইয়াত একদম হাল্লা মানে ইমান মানুহ চানুহ পাইছোঁ আৰু তাতে আমি য'ত গৈছিলোঁ মাওফানলৈ তাতে একদম চাইলেণ্ট এৰিয়া সকলোফালে চাইলেণ্ট আমি আহোঁতেও মানে একদম মানুহ চানুহ নাই দেখা কাৰণ আজি ছানডে চব বন্ধ হৈ আছে এতিয়া ইয়াতে আহি বহুত মানুহ বহুত ভিৰ শ্বিলঙৰ ৱাইল্ড লেকটো প্ৰায় সকলোৱে জানেই আৰু নৱেম্বৰ মাহত ইয়াতে চেৰি ব্লছম ফেষ্টিভেল হয় বহুত টুৰিষ্ট আহে বহুত ভিৰ হয় আমাৰ অকণমান যাওঁতে দেৰি হ'ল তথাপি গৈ বিৰাটে ভাল লাগিলে আমি এতিয়া ওলাই আহিলোঁ শ্বিলঙৰ পৰা বহুত ভিৰ আছিলে ৱাইল্ড লেকত এতিয়া ওলাই আহি ৰাস্তাতে হিলছ ভিউ কেফে ৰেষ্টুৰেণ্ট এখন আছে তাতে সোমাইছোঁ খাবলৈ আমাৰ মেঘালয় ট্ৰিপ এইখিনিতে শেষ হ'ল বহুত ভাল লাগিলে মাইৰাও খুব এনজয় কৰিলে তাই একদম সৰুতে আনিছিলোঁ এবাৰ চেৰাপুঞ্জী এইবাৰ সেইফালে গৈ বহুত ভাল লাগিলে জেগাখিনি বিৰাটেই ধুনীয়া আগতে যিহেতু যোৱা নাছিলোঁ আৰু সদায় যোৱা জেগাতে গৈ থাকিব ভালো নালাগে চ' এইবাৰ বেলেগ এটা প্লেচত গৈ অভাৰঅল খুব এনজয় কৰিলোঁ এনিৱেজ এতিয়া আমি ইয়াৰ পৰা লাঞ্চ কৰি গুৱাহাটী ঘৰৰ ফালে ৰাওনা হ'ম চ' এই ব্লগটো অলৰেডি বহুত দীঘলীয়া হৈ গৈছে আৰু বেছি দীঘলীয়া নকৰোঁ মেঘালয় এটা বিৰাট ধুনীয়া প্লেচ আপোনালোকক আজি দেখুৱালোঁ এই ব্লগটোৰ জৰিয়তে আশা কৰিছোঁ ব্লগটো চাই সকলোৱে ভাল পাইছে আপোনালোকে গৈছেনে বাৰু এই জেগাটোত আমি নৱেম্বৰ লাষ্টৰ ফালে গ'লোঁ কাৰণে মানে সন্ধিয়া সময়ৰ পৰা ৰাতিহে অকণমান ঠাণ্ডা পাইছোঁ দিনত একেবাৰে ঠাণ্ডা নাই ৰ'দটো থাকে যিহেতু গতিকে আপোনালোকে এতিয়া প্লেন নকৰিব এতিয়া প্লেন কৰিলে বহুত
বেছি ঠাণ্ডা পাব কেইদিনমান ঠাণ্ডাটো যাবলৈ দিয়ক তাৰপাছতে প্লেন কৰক খুব ধুনীয়া জেগা ব্লগটো চাই কেনে পালে মোক কমেণ্টত জনাব আৰু কোনোবাই যদি নতুনকৈ চাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব আকৌ লগ পাম অতি সোনকালে নতুন এটা ভিডিঅ' লৈ তেতিয়ালৈকে বাই বাই